নমস্কাৰ লৈ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ খবৰ। শিৱসাগৰ অসামৰিক চিকিৎসালয়ত যোৱা দুদিনমান পূৰ্বে ক'ভিড পজিটিভ ৰোগীক যোগান ধৰা খাদ্যত পোক ওলোৱাৰ লগতে কদৰ্যময় পৰিৱেশৰ এক বাতৰি পৰিৱেশনৰ পাছত জিলা প্ৰশাসন স্বাস্থ্য বিভাগত এক জকাৰণি সৃষ্টি হয়। ঘটনা সন্দৰ্ভত শিৱসাগৰ জিলা প্ৰশাসনে সংবাদমেলৰ জৰিয়তে ঘটনাৰ তদন্ত আৰু উচিত প্ৰতিকাৰ কৰা হ'ব বুলি ঘোষণা কৰিছিল। আজি এই বিষয়ে নিজৰ মন্তব্য দাঙি ধৰে শিৱসাগৰ জিলাৰ উপায়ুক্ত লক্ষ্মীনন্দন গগৈয়ে। উপায়ুক্ত লক্ষ্মীনন্দন গগৈয়ে কয় যে কেৱল ক'ভিড পজিটিভ ৰোগীৰ নহয় চিকিৎসালয়খনৰ সমূহ ৱাৰ্ড লগতে প্ৰতিটো বিভাগ যাতে 24 ঘণ্টাই পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ থাকে তাৰ বাবে যথোপযুক্ত সকলো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু খাদ্যত এটা জীৱন্ত পোক ওলোৱাটো এক আশ্চৰ্যজনক বিষয় বুলি অভিহিত কৰিছে। যোৱা 25 মে'ৰ পৰা শিৱসাগৰ অসামৰিক চিকিৎসালয়ৰ ক'ভিড কেন্দ্ৰত আমাৰ যিসকল আৱাসিক আছে তেওঁলোকৰ সম্পূৰ্ণ সুন্দৰকৈ ৰাখিবৰ কাৰণে আমি প্ৰথমৰ পৰাই যথেষ্ট আমি ব্যৱস্থা লৈ আহিছোঁ। বিশেষকৈ তেওঁলোকৰ খোৱা বোৱাৰ ক্ষেত্ৰত বা পৰিষ্কাৰ পৰিচ্ছন্নভাৱে থকাৰ ক্ষেত্ৰত আমি কিছু ব্যৱস্থা লৈ আহিছোঁ। ঠিক সেই ব্যৱস্থাবিলাক আচলতে পৰ্যবেক্ষণ কৰিবৰ কাৰণে আৰু নিয়াৰিকৈ সম্পন্ন কৰিবৰ কাৰণে আমি চিকিৎসালয়খনৰ একোগৰাকী চিকিৎসকক আমি দায়িত্ব দি আহিছোঁ আৰু তেওঁলোকে সম্পূৰ্ণ নিষ্ঠাৰে কাম কৰি আহিছে। কাৰণ আমি দেখিছোঁ যে অত্যন্ত গৰমৰ মাজতো আমাৰ যিসকল ক্লিনাৰ আছে তেওঁলোকে PPE কিট পিন্ধি ভিতৰৰ পৰা তেওঁলোকৰ সেই খোৱা বোৱাৰ পিছত যিখিনি তেওঁলোকৰ কাগজ পত্ৰ বা প্লেট থাকে সেইবিলাক তেওঁলোকে লৈ আহে। ঠিক তেনেকৈ তেওঁলোকে ৰাতিপুৱা এবাৰ আবেলি এবাৰ এই গোটেই কামখিনি কৰে। কিন্তু নিশাৰ আহাৰটো গ্ৰহণ কৰাৰ পিছত যিহেতু বহুতে বহুত পলমকৈ আহাৰ গ্ৰহণ কৰে সেইখিনি তেওঁলোকক কোৱা হয় যে কি তাত যিখিনি আমাৰ ডাষ্টবিন আছে আমাৰ 30টাতকৈ অধিক ডাষ্টবিন তাত দিয়া আছে আৰু প্ৰতিটো ৱাৰ্ডৰ সন্মুখত সেইবিলাক দিয়া থাকে আৰু আৱাসীসকলক কোৱা হয় যে আপোনালোকে তাতেই আপোনালোকৰ এইখিনি যিখিনি পেলনীয়া হৈ থাকে ইয়াত জমা কৰি ৰাখিব আৰু পিছদিনাখন অনুধৰণেৰে আমাৰ যিসকল ক্লিনাৰ থাকে তেওঁলোকে গৈ সেইখিনি লৈ আনে। কিন্তু শেহতীয়াকৈ আজি কিছুদিনৰ আগত আমি এটা ভিডিঅ' ভাইৰেল হোৱা দেখি আমি আশ্চৰ্যবোধ কৰিছিলোঁ আৰু লগে লগে আমি এটা খুব আমি দুখ অনুভৱ কৰিছিলোঁ এইকাৰণেই যে ইমান আমি নিষ্ঠাৰে কৰি থকাৰ পিছত 25 মে'ৰ পৰা আমাৰ কোনো কমপ্লেইন এই বিভাগত অহা নাছিল। মই ব্যক্তিগতভাৱে আৰু আমাৰ জইণ্ট ডিৰেক্টৰ হেল্থ হওক বা ছুপাৰিণ্টেণ্ট চিভিল হস্পিটেল আমি কিছু আৱাসিকৰ লগত তেওঁলোকৰ ফোন নম্বৰ আমাৰ ওচৰত থাকে আমি কথাও পাতোঁ যে আপোনালোকৰ কিবা অসুবিধা হৈছে নেকি আৰু যদি হৈছে আমাক জনাব আৰু তেনেকুৱা সৰু সুৰা দুই এটা অসুবিধাৰ কথা তেওঁলোকে কয় আৰু এইখিনি আমি লগে লগে সম্পূৰ্ণ কৰি দিওঁ। কিন্তু সেই ভিডিঅ'টোত আমি দেখিলোঁ যে এনেকুৱা এটা কদৰ্য পৰিৱেশৰ তাত এটা নমুনা দেখুওৱা হ'ল বা খাদ্যত একেবাৰে জীৱন্ত আকাৰ থকা এটা পোকো দেখুওৱা হ'ল। এতিয়া লগে লগে আমাৰ অলপ সন্দিহান ভাৱ এটা হ'ল। লগে লগে আমি গোটেই স্বাস্থ্যৰ লগত জড়িত গোটেই ডক্টৰসকলৰ লগত আমি এখন মিটিং কৰিলোঁ। মিটিং কৰাৰ পিছত প্ৰত্যেকে কৈছে যে আমি ইমান ধুনীয়াকৈ কাম কৰি আছোঁ এইটো কেনেকৈ সম্ভৱ হ'ল। যিয়ে নহওক সেই ক্ষেত্ৰত আমি তদন্ত নিচিনা এটা ব্যৱস্থা কৰিলোঁ। মই অতিৰিক্ত উপায়ুক্ত স্বাস্থ্য ক'লোঁ যে আপুনি অকণমান চাওক কি হৈছে। গোটেই কথাখিনি চালি জাৰি চোৱাৰ পিছত ভিতৰৰ পৰা যিখিনি আমি ইনপুট পালোঁ কিছু আৱাসীকে ক'লে যে এই কামখিনি দুজনমান যুৱকৰ কাৰণে হৈছে বা একদম আজি সত্য কথাটো কৈছে যিসকলে মোক ফোনত কৈছে যে আমিতো আছোঁ আজি ইমান দিন ধৰি আমি নিজৰ ৱাৰ্ডটো আমি নিজেই সুন্দৰকৈ পৰিষ্কাৰ কৰি ৰাখোঁ আৰু আমি দেখিছোঁ যে যিসকল আমাৰ ক্লিনাৰ আহে তেওঁলোকে যথেষ্ট কষ্ট কৰে এই কদৰ্যৰ ৰূপত এই গৰমৰ মাজত তেওঁলোকে PPE কিটটো পিন্ধি 2 ঘণ্টা 3 ঘণ্টা কণ্টিনিউৱাছ এই কামখিনি কৰে। এইটো অন্য একো নহয় ছাৰ, এইটো দুজনমান যুৱকে আহি এই কামটো কৰিছে আৰু আমি এনেকুৱা এটা পৰ্যায় হয়তো গুচি গৈছিল যে আমাৰ মাজতে কাজিয়া সৃষ্টি হ'ব পাৰে এই বিষয়বিলাকক লৈ। কাৰণ এনেকৈ নেগেটিভ এটা বাৰ্তা নেতিবাচক এটা সংবাদ কিয় বাহিৰলৈ পঠিয়াই দিয়া হৈছে। যিয়ে নহওক এইটো আমি এটা দুখজনক আমাৰ কাৰণে সংবাদ বুলি আমি ধৰিছোঁ আৰু সেইখিনি ক্ষেত্ৰত আমি আৰু বেছি তৎপৰ হৈ উঠিছোঁ এইকাৰণে যে প্ৰথমৰ পৰা আমি যিখিনি